নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল টেক ভাইটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি শিকিলেহে জানিব পাৰিম। আজিৰ এই ভিডিঅ'টোত আপোনালোকে ইউটিউব ভিডিঅ'ৰ বেষ্ট টাইটেল কেনেদৰে লিখিব পাৰি এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। তেনেহ'লে আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আমি ইউটিউব এপ্লিকেশ্যনটো অ'পেন কৰিম। ইউটিউব এপ্লিকেশ্যনটো অ'পেন কৰাৰ পিছত এনেকুৱা ধৰণৰ এখন পেজ অ'পেন হ'ব। এতিয়া ওপৰফালে আপোনাৰ যিটো লগ' বা প্ৰফাইল আছে ইয়াৰ ওপৰত ক্লিক কৰিব। এতিয়া যিটো টাৰ্ণ অন ইকগনিট বুলি আছে ইয়াৰ ওপৰত ক্লিক কৰিব। গৈ এতিয়াৰ ওপৰত ক্লিক কৰিলোঁ। এতিয়া যিটো চাৰ্জ বাৰ আছে এই চাৰ্জ বাৰৰ ওপৰত ক্লিক কৰিব। এতিয়া ধৰি লওক মই দীপৰ বিলৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ, গতিকে ইয়াৰ বাবে মই এটা টাইটেল বিচাৰিব লাগে। তাৰ কাৰণে মই কি কৰিম, ইয়াতে মই দীপৰ বিল বুলি লিখিম। প্ৰথমতে দীপৰ বুলি লিখোঁতে আহি গৈছে, তলফালে দেখিছে আপোনাৰ দীপৰ বিল আছামিজ চং বুলি আহিছে, দীপৰ বিল বুলি আহিছে, দীপৰ বিল গুৱাহাটী বুলি আহিছে। তাৰমানে এইকেইটা দেখিছে দীপৰ বিল আছামিজ চং, এইটো বেছিকৈ মানুহে চাৰ্চ কৰিছে। তাৰপিছত আহিছে দীপৰ বিল। গতিকে যদি আপুনি দীপৰ বিলৰ ওপৰত ভিডিঅ' বনাইছে তেনেহ'লে আপুনি যিটো ছেকেণ্ড আছে দীপৰ বিল, এইটো আপুনি এটা টাইটেল হিচাপে ল'ব পাৰে। ইয়াৰ বাবে কি কৰিব লাগিব, ইয়াৰ ওপৰত ক্লিক কৰিলে আপুনি ইয়াক আমি কপি কৰি ল'ম। কপি কৰি ল'লে, কপি কৰি লোৱাৰ পিছত আপুনি বেক যাব। এতিয়া আপুনি নোটপেডত ইয়াক আপুনি পেষ্ট কৰিব। নোটপেডত পেষ্ট কৰি ল'লে এতিয়া দীপৰ বিল বুলি লিখিলোঁ, ইয়াক স্পেচ দিব, এটা স্পেচ দি কেনে এটা আপুনি স্লেচ দিব, তাৰপিছত আৰু স্পেচ দিব। এতিয়া আমি এটা টাইটেল লিখিলোঁ, আমি হাণ্ড্ৰেডৰ ভিতৰত টাইটেল লিখিব পাৰোঁ, গতিকে আমাৰ ইয়াতে কমতো 15টা হৈছে ধৰক। গতিকে ইয়াৰ দীপৰ বিলৰ ওপৰত আমি আৰু টাইটেল এটা লগাব পাৰোঁ। এতিয়া আৰু আমি ইউটিউব এপ্লিকেশ্যনটোলৈ যাম। এতিয়া চাৰ্চ বাৰত আৰু আমি টাইটেল বিচাৰিম, ধৰক দীপৰ বিলক মানুহে কেনেকুৱা ধৰণে চাৰ্চ কৰিব পাৰে। মই এতিয়া ইয়াতে টাইপ কৰিম দীপৰ বিল আছাম বুলি টাইপ কৰিম। এতিয়া দীপৰ বিল এ ডাবল এছ বুলি লিখিলোঁ, লিখোঁতে আপোনাৰ দীপৰ বিল আছামিজ চং বুলি আহিলে, দীপৰ বিল আছাম বুলি আহিলে, দীপৰ বিল আছামিজ চং ডি জে বুলি আহিলে। গতিকে মই দীপৰ বিলৰ ওপৰত যিহেতু বনাইছোঁ, এইটো দীপৰ বিল আছাম, ইয়াকো মই ল'ব পাৰোঁ টাইটেল হিচাপে। গতিকে ইয়াকো মই কি কৰিলোঁ, কপি কৰিলোঁ। কপি কৰি কেনে মই আকৌ বেক যাম নোটবুকলৈ। এতিয়া যিটো নোটপেড আছে ইয়াতে ছেকেণ্ড টাইটেলটো মই পেষ্ট কৰি দিলোঁ। এতিয়া আকৌ এটা স্পেচ দিলোঁ। স্পেচ দি কেনে আপোনালোকে পাৰিলে আৰু ইয়াতে টাইটেল লিখিব পাৰে। এতিয়া আমি ইউটিউব ভিডিঅ'ৰ কাৰণে 100ৰ ভিতৰত টাইটেল লিখিব পাৰোঁ। যদি আমি 60 বা 70ৰ ভিতৰত আমি লিখিব পাৰোঁ আৰু ভাল হয়, 60। এতিয়া যিটো টাইটেল লিখিলোঁ এইটো আপুনি নোটপেডত ছেভ কৰি ৰাখিব পাৰে। পাছত আপোনালোকে ইয়াক কপি কৰি নিব। এনেকৈ কপি কৰি নি কেনে আপোনাৰ যিটো ভিডিঅ' আছে ভিডিঅ'ত টাইটেলত আপুনি পেষ্ট কৰি দিব আৰু ইয়াক আপোনাৰ ডিছক্ৰিপশ্যনতো লগাব। আৰু ইয়াৰ আপোনাৰ যিটো টেক্স আছে ভিডিঅ'ৰ টেক্সটো আপুনি এটা এটাকৈ যদি ইয়াক লগায় তেতিয়াহ'লে কি হ'ব, আপোনাৰ ভিডিঅ'টো চাৰ্জত আহিব। এতিয়া এইটো এক নম্বৰ ট্ৰিক আপোনালোকে গম পালে। এতিয়া মই দুই নম্বৰ ট্ৰিকটো আপোনালোকক জনাম। এতিয়া দুই নম্বৰ ট্ৰিকৰ কাৰণেও ইউটিউব এপ্লিকেশ্যনটো অ'পেন কৰিব লাগিব। আৰু এইটো যিটো চাৰ্জ বাৰ আছে চাৰ্জ বাৰত ক্লিক কৰিলোঁ। চাৰ্জ বাৰত ইয়াতে আপোনালোকে লিখিব দীপৰ বিল, দীপৰ বিল বুলি লিখিলোঁ। এতিয়া যিটো দীপৰ বিল আছে ইয়াৰ ওপৰত ক্লিক কৰিলোঁ। এতিয়া দীপৰ বিল বুলি আমি চাৰ্চ কৰোঁতে ইয়াতে বহুকেইটা ভিডিঅ' আহিছে, দেখিছে ওপৰফালে আপোনাৰ ওপৰত এইটো এটা ভিডিঅ' আহিছে, এইটো চঙৰ লগত জড়িত, দীপৰ বিলৰ চঙৰ লগত জড়িত। তাৰপিছত তলত আহিছে দীপৰ বিলৰ ওপৰত এইটো এটা ভিডিঅ' বনাইছে ছয়ানিকা বুলি, 7.8K ভিউজ আছে, ওৱান ইয়াৰ এক বছৰ আগতে বনাইছিলে। গতিকে ইয়াৰ যিটো টাইটেল লিখিছে এই টাইটেলটো, গোটেইকেইটা টাইটেল যি লিখিছে সেই টাইটেলটোও যদি মই মোৰ ভিডিঅ'ত ইউজ কৰোঁ আৰু ডিছক্ৰিপশ্যনতো ইয়াক ইউজ কৰোঁ বা টেক্সটো আমি ভালদৰে যিটো টাইটেল লিখা আছে এই টাইটেলটোৱে ব্যৱহাৰ কৰোঁ, তেনেহ'লে কি হ'ব, আমাৰ ভিডিঅ'টো ছাজেষ্টেড ভিডিঅ'ত আহিব, এইকেইটা ভিডিঅ'ৰ তলে তলে মোৰ ভিডিঅ'টো শ্ব' কৰিব। এনেকৈ আমি টাইটেল মানে লিখিব লাগে। এনেকৈ টাইটেল লিখিলে আমাৰ ভিডিঅ'টো ৰেংক হ'ব আৰু ভিডিঅ'ৰ ভিউ বাঢ়িব। তেনেহ'লে বন্ধুসকল, আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে, যদি ভাল লাগিছে এটা লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানেই, থেংক ইউ।